হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত এবিধ আশ্চৰ্যজনক কাঠফুলাৰ বিষয়ে কথা পাতিম। ইয়াৰ নাম হৈছে কৰ্ডিচেপ্ছ। ইয়াৰ আন এটা নাম হৈছে কেটাপিলাৰ ফাংগাছ। এই ফাংগাছবিধ এবিধ পেৰাচাইট হয়। ইয়াৰ গ্ৰ'থ এবিধ কেটাপিলাৰ দেহৰ ভিতৰত হয়, সেয়েহে ইয়াক কেটাপিলাৰ ফাংগাছ বোলা হয়। ইয়াত হয় কি, কৰ্ডিচেপ্ছ ফাংগাছবিধৰ ৰেণু প্ৰথমে কেটাপিলাৰ দেহত আক্ৰান্ত কৰি বৃদ্ধি আৰু বিকাশ হৈ থাকে, আৰু এই সময়ছোৱাত কেটাপিলাৰটোৰ সকলো ধৰণৰ চলন ফুৰণ এই ফাংগাছবিধৰ নিয়ন্ত্ৰণত থাকে। এই ফাংগাছবিধৰ বিকাশ হৈ থকাৰ শেষ মুহূৰ্তত কেটাপিলাৰটোক এনেকুৱা এটুকুৰা জেগালৈ লৈ যায় য'ত ই ভালদৰে গজিব পাৰে। ইয়াৰ পাছত কেটাপিলাৰটোৰ মৃত্যু হয় আৰু ইয়াৰ দেহৰ ভিতৰৰ পৰা এটা গজালি মৰাৰ দৰে এটা মাছৰুম বাহিৰ হয়। এই মাছৰুমটোৰ আগত কিছুমান ৰেণু থাকে যিসমূহে আন আন কেটাপিলাক আক্ৰান্ত কৰে। এইখিনিতে আপোনালোকৰ প্ৰশ্ন হ'ব পাৰে, এই ডেঞ্জাৰ ফাংগাছবিধ মানুহৰ বাবে অপকাৰী হয় নেকি? কিন্তু এনেকুৱা একো নহয়, এই ফাংগাছবিধ মানুহৰ বাবে উপকাৰীহে। এই ফাংগাছবিধ কিছুমান ঔষধ বনাবলৈ ব্যৱহাৰ কৰা হয়। এই ফাংগাছবিধত প্ৰটিন, এমিনো এচিড, ভিটামিন B1, ভিটামিন B2, ভিটামিন B12 আদি ভৰপূৰ মাত্ৰাত পোৱা যায়। এই মাছৰুমবিধ কেৱল হিমালয় পৰ্বততহে পোৱা যায়। ই এবিধ দুৰ্লভ প্ৰজাতিৰ মাছৰুম। ইয়াক ভাৰতৰ ছিকিম আৰু উত্তৰাখণ্ডত পোৱা যায়। ইয়াৰ বাহিৰেও ইয়াক নেপাল, চীন আৰু ভূটানৰ হিমালয় আৰু তিব্বতৰ পাহাৰীয়া এলেকাত পোৱা যায়। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোৰ পৰা যদি আপুনি নতুন কিবা জানিলে তেন্তে লাইক কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব।